রাজ্যত এতিয়া ভয়াবহবান। এফালে যদি রাজ্যবাসী বানৰ কবলত, আনফালে অসম নাগালেণ্ড সীমান্তত এতিয়া নিপুকে পানী এৰি দিয়াৰ ফলত জলমগ্ন হৈ পৰিছে বিস্তৃত অঞ্চল। দয়াং নৈপৰীয়া লোকসকলৰ জীৱনলৈ নামি আহিছে চৰম ভাবুকি। নগা পাহাৰৰ ওখা জিলাত অৱস্থিত নিপকুৰ দয়াং জলবিদ্যুৎ প্ৰকল্পত জমা হোৱা অতিৰিক্ত পানী অকস্মাতে এৰি দিয়াৰ ফলত সৃষ্টি হোৱা হাহাকাৰ শেষ নহওঁতেই পুনৰাজি পানীৰে দিয়ে জলবিদ্যুৎ প্ৰকল্পটোৱে। দয়াঙৰ জলপৃষ্ঠ পুনৰ ঔষধি এতিয়া ন ন অঞ্চল প্লাৱিত হৈ পৰিছে। সোণালী পথাৰ, পদুম পথাৰ, ন বিলটুক, কাছমাৰী, কাকজান, ইটানগৰ, ন নম্বৰ আদি গাঁওবাসীৰ চকুলো শেষ নহওঁতেই আজি ফলে পুনৰ সৃষ্টি কৰিছে প্ৰলয় আৰু আতংকৰ। এই পৰ্যন্ত বুৰ গৈছে বহুকেইখন নতুন নতুন গাঁও। ইফালে আশ্ৰয় শিবিৰত অনাহাৰে নিশা কটাইছে কাছমাৰী ইটানগৰৰ প্ৰাণাক্ৰান্ত লোকসকলে। কাছমাৰী তৰাজান প্ৰাথমিক বিদ্যালয়ত আশ্ৰয় থকা প্ৰাণাক্ৰান্ত লোকসকলে খাদ্য, ঔষধ, টিহুত খোৱা পানী, পোহৰ আদি সমস্যাৰ মাজত নিশা কটাইছে। বাৰ তেৰ বছৰৰ ল'ৰা আৰু মোৰ হাত ভৰি একদম লেংৰি ভেংৰি মানুহ আছো, কেনেকুৱা কৰিম? ঘৰ দুৰা চব লৈ গৈছে পানী, কিবা উলিয়াব নোৱাৰিলোঁ। ঘৰত পূৰা পানী সোমাই গ'ল, পানী পূৰা সোমাই গৈছে ঘৰত। ৰাতি ক'ত আছে? ৰাতি আৰু এনেকুৱা যেন তেন থাকোঁ আৰু যাতা ঘৰত, এতিয়া উলিয়াব নোৱাৰিলে মই কি ব্যৱস্থা কৰিম? আপোনাৰ মানুহজনো নাই? মোৰতো মানুহটোও নাই ঘৰত, মৰিলে এতিয়া মানুহ থকা হ'লেও মোৰ কেনেকুৱা থাকিলে হয়, এতিয়া মানুহ নাই কি কৰিম? অৱস্থা মোৰ একেবাৰে বেয়া হৈ আছোঁ। আৰু কণ কণ শিশুসকলেও বিদ্যালয়ৰ মজিয়াত নিশা কটাব লগা দৃশ্যই উদঙাই দিছে চৰকাৰৰ ব্যৰ্থতাক। শেহতীয়াকৈ স্থানীয় একাংশ লোকে মম আৰু খাদ্যৰ ব্যৱস্থা কৰিছে যদিও সেয়া পৰ্যাপ্ত নহয়, যাৰ ফলত প্ৰাণাক্ৰান্তসকলৰ লগতে শিশুসকলে অসুখত ভোগাটো নিশ্চিত হৈ পৰিছে। মেৰাপানীৰ পৰা অভিজিৎ সাহা, ৰিপৰ্ট AWN24 নিউজ। প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় বাণিজ্য মেলা দেৰগাঁও ওৰালগুৰিত। ইউনাইটেড বেংকৰ কাষত 25 জুলাইৰ পৰা 7 আগষ্টলৈকে থাকিব এই ৰাষ্ট্ৰীয় বাণিজ্য মেলা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিপণীসমূহে অংশগ্ৰহণ কৰিব এই মেলাত। কলাকবাৰীৰ এৰী কাপোৰ, ধেমাজিৰ মুগাৰ মেখেলা চাদৰ, অসমীয়া গহনা, আয়ুৰ্বেদিকৰ বিপণীও আছে এই মেলাত। মাত্ৰ 12 দিনৰ বাবেহে উপলব্ধ থাকিব ওৰালগুৰিত এই মেলা।